হাই গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৱে ভালে আছে ত' গাইজ আপোনালোকে জানে যে সেইদিনাখনে যিটো ভিডিঅ' মই আপলোড কৰিছিলোঁ সেই ভিডিঅ'টো বহুত বেছি বৰ্তমান ভাইৰেল হ'ল মানে ডিম্পুৰবোৰৰ ঘৰত যোৱা ভিডিঅ'টো বহুত বেছি ভাইৰেল হৈ গৈছে আৰু সেই ভিডিঅ'টোৰ ওপৰত বহুতে মানে ভিডিঅ' বনাইছে আৰু তাৰোপৰি তিনিজন ডাঙৰ ডাঙৰ ৰস্তাৰেও ভিডিঅ' বনাইছে সেই ভিডিঅ'টোৰ ওপৰত কিবা মাত মাতিছে সেই তিনিজন হৈছে নগাঁও ৰাস্তাৰ অসমৰ ডেকা বিকাশ আমিন এই তিনিটা চেনেলত মানে ভিডিঅ'টো আপলোড কৰি কিছুমান সিহঁতৰ মন্তব্য দাঙি ধৰিছে তাৰ বিষয়ে মই ক'ব লগা অলপমান আছে সেইবাবে মই ভিডিঅ'টো বনাইছোঁ তাৰ আগতে মই ক'ব খুজিছোঁ যে এজন ইউ মই আজি অলপ আগত পালোঁ এটা ভিডিঅ' এজন ইউটিউবাৰে মানে ভিডিঅ'টো বনাইছে মানে তেওঁ কৈছে যে মই ডিম্পু বৰুৱাৰ কথা যিখিনি কৈছোঁ ভিডিঅ'ত চব মিছা কৈছোঁ মানে মই মিছাকৈ কৈছোঁ মোক সস্ত্ৰীয় জনপ্ৰিয়তাৰ বাবে মানে মই মিছাকৈ কৈছোঁ প্ৰথমতে মই আপোনাক কৈ দিওঁ যে মই যদি মিছাকৈ কৈছোঁ সঁচাকৈ কৈছোঁ সেই কথাটো আপুনি নিশ্চয় গমেই পাব যদি ভিডিঅ'টো চাইছে চোৱা নাই যদি সেই কথাটো কৈছে কিজানি যদি চাইছে আপোনালোকে গমেই পাব লাগিছিল মই ডিম্পু বৰুৱাৰ ঘৰত গৈছোঁ নে যোৱা নাই সময় দিছে নে দিয়া নাই আপুনি গমেই পাব লাগিছিল সেই ভিডিঅ'টো চাই যদি চোৱা নাই এতিয়া যাই ডিম্পু বুঢ়াৰ ফেচবুক পেজত যাব আৰু চাব চালে গম পাই যাব মই গৈছোঁ নে যোৱা নাই মই মিছা কৈছোঁ নেকি তাৰপিছত দুই নম্বৰ পইণ্টটো হৈছে তেখেতে কৈছে যে মই যদি সঁচাকৈয়ে ডিম্পু বুঢ়াৰ পৰা কিবা এটা শিকিব গৈছোঁ তেন্তে মই ভিডিঅ' কিয় কৰিব লাগে মই কথা পাতিলে মই কথা পাতিও মানে শিকিব পাৰোঁ হয় আপুনি ঠিকে কৈছে কিন্তু আপোনাৰ লগত কথা পাতিলেহে আপুনি আলোচনাটো কৰিব পাৰিব আপোনাৰ লগত যেতিয়া কথাই নাপাতিব সময়ে নিদিব এক মিনিটত আপুনি ভিডিঅ' কৰাটো দূৰৰে ভিডিঅ' কৰাৰ কথাটো কোৱা নাই ভিডিঅ' কৰিব গৈছিলোঁ কিন্তু ভিডিঅ' কৰিব নোৱাৰিলেও নোৱাৰিলেও মানে কথাখিনি ভালকৈ পাতিব পাৰিলেও ভিডিঅ'টো আপলোড নকৰিলোঁ হয় মোৰ লগত কথাই পতা নাই আহিছে ফোন কৰি আছে কাৰোবাৰ লগত তাৰপিছত কৈছে যে মোৰ সময় নাই তোমালোকে যোৱা এনে বেলেগ এদিন আহিবা মই মানে কথা পাতিলে শিকিব পাৰিম আপুনি কৈছে যে প্ৰথমতে শিকি লওক তেওঁ কি জানিব লগা আছে কি সুধিব লগা আছে সুধিলটো কি অন কৰিব লাগে ত' কেমেৰাটো অন নকৰোতে মানে মানুহটো কথা পাতিব লাগিব না মোৰ লগত কথা পতাৰ পিছতহে মই জানিব পাৰিম ত কথাই পতা নহল গৈছো ৰখি আছো তেওঁ আহিছে আহি পোৱাৰ পিছত মই গুচি আহিছো মোৰ লগত কথা নাপাতিলে মই তেওঁ ঘৰৰ ভিতৰত সোমাই গৈছে মই চলত চতলত ৰখি থাকিম নেকি তেওঁৰ কাৰণে ত' কিছুমান কথা একপক্ষ হিচাপে ক'লে ভাল নালাগে আপুনি তেওঁৰ ভিডিঅ' চাব মোৰ ভিডিঅ' চাই চাইছে যদিটো ভালে কথা গোটেইখিনি কথা বুজি লৈ মানে ভিডিঅ'টো বনালে ভাল লাগে তাৰপিছত আহিল বিকাশ দা সমৰ ডেকা আৰু নগাওঁ ৰস্ত এই তিনিটা ৰস্তে ডাঙৰ ডাঙৰ ৰস্তে মানে ভিডিঅ' বনাইছে এই ভিডিঅ'টোৰ ওপৰত মানে তেওঁলোকৰ মন্তব্য দাঙি ধৰিছে খুব ভাল লাগিছে মোৰ তেওঁলোকৰ কথাবিলাক শুনি তেওঁলোকে মানে ডিম্পু বৰুৱাকো গালি দিয়া নাই মোকো গালি দিয়া নাই একো পক্ষ পাতি লোৱা নাই মোৰ পক্ষ লৈয়ো কোৱা নাই বিকাশ আমিনও কোৱা নাই ডেকা ল অসমৰ ডেকাও কোৱা নাই তাৰপিছত নগাওঁষ্টৰে মোৰ পক্ষো লোৱা নাই ডিম্পুৰ পক্ষো লৈ কোৱা নাই নিৰপেক্ষ হৈ মানে তেওঁলোকৰ মন্তব্যটো কৈছে খুব ভাল লাগিছে মই সঁচাকৈ কৈছোঁ আপোনালোকক বহুত বহুত ধন্যবাদ আৰু কিছুমান এনেকুৱা কমেণ্ট আহিছে কমেণ্টৰ বিষয়ে মই ক'ব খুজিছোঁ মানে কিছুমানে এতিয়া মানে কি হৈছে মোৰ ভিডিঅ'টো চোৱা নাই সিহঁতে মই ভালকৈ জানো সিহঁতে মোৰ ভিডিঅ' চোৱা নাই সি মানে কি কৰিছে সিহঁতে ডিম্পু বৰুৱাৰ ভিডিঅ'কেইটা চাইছে আগৰ ডিম্পু বঢ়াই ভিডিঅ'কেইটা চাই সিহঁতে মানে ডিম্পু বুঢ়াক যিহেতু ভাল পায় তো মানে বেলেগৰ কথা নুশুনে আৰু বেলেগৰ ব্ৰেইনেৰে চলা মানুহ সিহঁতে আচলতে বেয়া পাব ক'লে ক'লেও বেয়া পালেও উপায় নাই সিহঁতে মানে বেলেগৰ ব্ৰেইনেৰে চলে ডিম্পু বুঢ়াই যি কৈছে সেইটো সোমাই লৈছে আৰু মানে মোৰ ভিডিঅ'ত আহি কমেণ্ট কৰি কৈ আছে অমুক তমুক কিবা কিবি তো সেনেকুৱা নহয় ভিডিঅ'বিলাক চাইছে বা বিচাৰ কৰি কথা কওক মোকে কালি পাৰক মোৰ যদি ভুল হৈছে কি আছে কিন্তু বিচাৰ কৰি কথাটো ক'ব এনে ক'ব নালাগে তো গাইছ ডিম্পুবোৰে এটা কথা বৰকৈ কৈ আছে ভিডিঅ'ত যে আগতে তেওঁ জনাই দিছে তেওঁৰ ঘৰত যোৱাৰ আগত তেওঁৰ পৰা পাৰ্মিশ্যন ল'ব লাগে মানে ফোন কৰিয়ে হওক বা মেছেজ কৰিয়ে হওক বা মেইল কৰিয়ে হওক তাৰমানে জনাব দিছে আগতীয়াকৈ কিন্তু সেই কথাটো তেওঁ নকয় যে তেওঁক ফোন কৰিলে বা মেইল কৰিলে বা মেছেজ কৰিলে যে তেওঁ ৰিপ্লাই নকৰে তেওঁক যে কনটেক্ট কৰিব নোৱাৰাৰ কাৰণেহে মানে ফোন নকৰাকৈ কোনোবাই যায় যোনে যায় ত' সেই কথাটো তেওঁ নকয় মই কিমান দিন মেছেজ কৰিছোঁ এতিয়াও তেখেতে যদি চেক কৰে পাব যদি ডিলেট কৰা নাই এতিয়াও পাব তেওঁৰ হোৱাটছআপত এতিয়াও যদি তেওঁ মানে হোৱাটছআপত চেক কৰে এতিয়াও মোৰ মেছেজ পাব যদিহে তেওঁ ডিলেট কৰা নাই আৰু মেইল যদি চেক কৰে মেইলতো মোৰ মেছেজ পাব মানে মেইল কৰিও তেওঁক চেষ্টা কৰিছোঁ ফোন মাৰিটো চাইছোঁৱেইচোন কিমান দিন চাইছো ফোন মাৰি কেনে ফোন নালাগে তাৰমানে ফোন মাৰিলে ফোন নালাগে তেনেকুৱা ত' আপোনাক কণ্টেক্ট কৰি গ'লে হয় বা মই কিমান দিন ফোন কৰিছোঁ আপোনাক যদি আপোনাৰ তাত ফোন লাগিলেও আপুনি ৰিচিভ কৰিলে হয় বা মেছেজৰ ৰিপ্লাই কৰিলে হয় আপুনি যাব নিদিলে মই গ'লোহে নেকি আপোনাক কনটেক্ট কৰিব নোৱাৰাৰ কাৰণেতো গ'লো কিজানি আপোনাক এবাৰ লগ পাওঁ তেনেকুৱাকৈ তো এনেই কিছুমান কথা ক'ব নালাগে যদি আপুনি মানে কণ্টেক্ট নাম্বাৰ দিছে তাৰ আপুনি কৈছে যে ইয়াত মেছেজ কৰি জনাব যদি আপুনি তাৰ মানে ৰেচপেক্টটো দিব নোৱাৰে মানে মেছেজ কৰিলে ৰিপ্লাই কৰাৰ মানে সময় নাই তেন্তে আপুনি মেছেজ কৰাৰ কথা কিয় কৈ থাকে ফোন কৰিলে যদি আপুনি ৰিচিভ কৰিব নোৱাৰে ফোন কৰাৰ কথা কিয় কৈ থাকে যদি ৰিপ্লাই মেইল কৰিলে যদি ৰিপ্লাই দিবৰ মানে সময় নাই মেইল কৰাৰ কথা কিয় কৈ থাকে তাতকৈ আপুনি এটা কথাই ক'ব যে মোৰ ঘৰত নাহিব মই বেয়া পাওঁ এই কথাটো ক'লেই হ'ল এনেই অযথাই মোক কোৱা আগতীয়াকৈ কণ্টেক্ট কৰি আহিব মই মানে তেতিয়া মানে মই সুবিধা সময় দিব পাৰিম সেইবিলাক কৈ লাভ নাই আপুনি সেইখিনি কাম মই আগতে কৰিছো আৰু মই ত' গাইজ আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই এইখিনি কথাই কব লগা আছিল ত' গাইজ ইয়াৰ মাজত কিবা ভুল হৈ যাব পাৰে আপোনালোকে প্লিজ প্লিজ বেয়া নাপাব ধন্যবাদ